ইন্টারনেট নাই, কোনো সমস্যা নাই। উজ্জীবন ব্যাঙ্ক এস এম এস ব্যাঙ্কিং সেবার সহ ব্যাঙ্কিং এতিয়া অতিক সহজ। আপুনি নিজৰ একাউণ্টৰ তথ্য জনাৰ পৰা কেৱল এটা এছ এম এছৰ দূৰত্বত আছে। উদাহৰণস্বৰূপে উজ্জীৱনৰ নম্বৰত বি এ এল এছ এম এছ কৰক আৰু আপুনি আপোনাৰ একাউণ্ট বেলেঞ্চ সহ এটা এছ এম এছ লাভ কৰিব। একেদৰে আপুনি এছ এম এছৰ সুবিধা ব্যৱহাৰ কৰি অধিক একাউণ্ট সম্বন্ধীয় তথ্য লাভ কৰিব। আপুনি উজ্জীৱন বেংক মিছ কল সেৱা ব্যৱহাৰ কৰি একাউণ্টৰ বিৱৰণ সংগ্ৰহ কৰিব পাৰিব। যিকোনো স্থানৰ পৰা আপোনাৰ একাউণ্টৰ বিৱৰণত চকু ৰাখিবলৈ এইবোৰ সেৱা ব্যৱহাৰ কৰক। উজ্জীৱন বেংক এছ এম এছ আৰু মিছড কল বেংকিঙত এই সকলোবোৰ আৰু অধিক।